Hi guys, good morning. Aru etia moi ready hoi loisu bazar jao. Bazar koribo ase. Bazar jao aru bhaiti aru moi jao. Bhat pani khalu aru etia bazar kori ahu. Aji din tu ki ki koru ki ki no koru khe dekhoi jam. Apnaloke arambhoni pakhe kholoke mor video tu sai thakibo. Etia bazar jao bolak. Robo robo ifale. Bazar jam list banai loisu. Karan dukanat goi ki no lo bhabi thaku. Ekarone bolak. দ্বিতীয়বার মাজনীর সুরে সুরু কথাতে কিয় করা অভিমান মুরে খুন করি যাতাছে তোমার মরমরে টান তুমি কাখতে রলে পাবাহি তারে উমান তোমারে মোর মরম আকাশর সমান তুমি কাখতে রলে পাবাহি তারে এয়া ওলাই আহিয়ে দাদা থকা কেম্পটো আমি পাই গ'লোঁ। এইটো দাদা ইয়াতে কৰে এই কেম্পটোত, আৰু আমি মই পঢ়া কলেজখনো আপোনালোকক গেটখন দেখুৱাই দিম ৰ'ব। এইখন গেটে হৈছে মই পঢ়া কলেজখনৰ গেট, আৰু ভাল লাগিছে। আজি আকৌ ওলাই আহি দেখিলোঁ। দুগালতে মৰণ সানি লৈ তোমাক আছুতিয়াকৈ দুবাহুৰে। এতিয়া ভাইটি সোমাইছে চব্জি বজাৰত। এয়া চব্জি বজাৰ অকণমান হৈছে, ইয়াতে আহিছোঁ আৰু বজাৰ কৰিব। কিন্তু ইমান ভিৰ, কি ক'ব, ভিতৰ ফালে বজাৰখন ডাঙৰকৈ লাগিছে, কিন্তু বহুত ভিৰ হৈ আছে, সেইকাৰণে মই সোমাই যোৱা নাই, ভাইটিকে পঠাইছোঁ। এয়া ঘৰ আহি পালোঁ আৰু এয়াই বজাৰবোৰ কৰিলোঁ, ৰেচন বজাৰ। আৰু সৰু ৱাকাৰ এখন দেখিছে ন মোৰ ছাইডত, এইটো সৰু মাইনাজনীৰ কাৰণে লৈছিলোঁ, ভাগিনজনীৰ কাৰণে। আৰু এইফালে ৰেচন বজাৰখিনি আৰু চব্জি বজাৰখিনি উলিয়াই আছোঁ, কাৰণ এইখিনি গোটেইখিনি চিজিল কৰি থ'ম। আৰু বৰ্তমান যি যি নাছিলে সেইখিনি গোটেইখিনি লৈছোঁ। কি কি লৈছোঁ মই কৈ নাযাওঁ, আৰু আপোনালোককো দেখুৱাইছোঁ। এয়া গোটেইখিনি লৈ আহিছোঁ নথকাবোৰ। আৰু এনেধৰণে মাজে মাজে বজাৰ কৰিব লগা হয়, মই যাওঁ, সেইকাৰণে আৰু ভালো লাগে। ঘৰৰ ভিতৰতনো কিমান সোমাই থাকিব, এনেকৈ ওলাই গ'লে ভালো লাগিব। এয়াই মোৰ বজাৰ আছিল আজি। হাই গাইজ, এতিয়া আমি বজাৰৰ পৰা আহিলোঁ। আহি এতিয়া অকণমান ফ্ৰেছ হ'লোঁ, হৈ পেলাই এতিয়া অকণমান ফুৰিব যাওঁ, বা ঘৰত যাওঁ। ৰেডি হৈ ল'লোঁ মই, আৰু এতিয়া বাহঁতৰ ঘৰৰ পৰা আহোঁ। তাৰপিছত আজি কি কি কৰোঁ কি কি নকৰোঁ সেয়া দেখি থাকিব আপোনালোকে। এতিয়া বাহঁতৰ ঘৰৰ পৰা আহোঁ, বাই বাই। মোরে খুন করি যাতাছে তোমার মরমরে টান তুমি কাখতে রলে পাবাহি তারে উমান তোমারে মোর মরম আকাশর সমান তুমি কাখতে। হাই গাইজ, এতিয়া প্রায় 6:30 বাজিলে আৰু আমি আলহী খাই আহিলোঁ। বহুত গৰম পৰিছে আৰু সেইকাৰণে দেৰি হ'ল, কাৰণ ৰ'দ দিছে বহুত, ৰ'দৰ কাৰণে অকণ দেৰি হ'ল। আৰু সেইকাৰণে এতিয়া আমি আহি পালোঁ ঘৰ, এতিয়া ফ্ৰেছ হ'ম। যিহেতু গৰমত এনেকৈ আছোঁ, একদম অশান্তি লাগি গৈছে, এতিয়া ফ্ৰেছ হ'ম। তাৰপিছত আজি মোৰ ব্লগটো ইমান ৰাতিলৈকে মই শেষ নকৰোঁ, আজি এতিয়াই শেষ কৰিম। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আজিলৈ বাই বাই। সকলোকে বহুত বহুত ধন্যবাদ মোৰ ভিডিঅ'টো ইমান আৰম্ভৰ পৰা শেষলৈকে চোৱাৰ বাবে, বহুত বহুত ধন্যবাদ। এতিয়া সকলোকে কৈছোঁ বাই বাই।